Hello students. আজি আমি ডিসকাস কৰিম ডাইমেনশনৰ এটা নতুন এটা ভিডিঅ'ৰ ওপৰত আমি ক্লাছৰ ওপৰত আমি ষ্টাডি কৰিম। লাষ্ট ক্লাছ আমি ডিসকাস কৰিছিলো ডাইমেনশন এণ্ড ইটস এনালাইসিস। সেই লাষ্ট ভিডিঅ'টোত আমি ডাইমেনশন পাইছিলো, চেক দা কাৰেক্টনেস, কেনেকৈ কিছুমান ইকুৱেশ্যন কাৰেক্ট হয় নে নহয় আমি চেক কৰিব পাৰি সেইখিনিৰ ওপৰত ষ্টাডি কৰিছিলো। আজি আমি ডিসকাস কৰিম ডাইমেনশনৰ থ্ৰুৱেদি কেনেকৈ ইকুৱেশ্যন ডিৰাইভ কৰিব পাৰি, মানে কিছুমান ইকুৱেশ্যন কেনেকৈ এষ্টাব্লিছ কৰিব পাৰি সেইখিনিৰ ওপৰত আমি আজি ষ্টাডি কৰিম। ঠিক আছে, গতিকে আমি লেটছ ষ্টাৰ্ট। আমি সেইখিনি টপিকৰ ওপৰত আমি যাওঁ। তাৰ কাৰণে আমি এটা কুৱেশ্যনৰ দৰকাৰ হ'ব পাৰে। ঠিক আছে, ডাইমেনশনৰ থ্ৰুৱেদি কেনেকৈ আমি কিছুমান ফিজিকেল কোৱান্টিটিবিলাকৰ মাজত যিটো ৰিলেশ্যনটো এষ্টাব্লিছ কৰিবৰ কাৰণে আমাৰ ফাৰ্ষ্টতে আমি কুৱেশ্যনৰ থ্ৰুৱেদি আমি তাত ষ্টাডি কৰিম। ঠিক আছে, তাত চোৱা তোমালোকে আমি এটা কুৱেশ্যন লৈছোঁ। কুৱেশ্যনটো দিয়া আছে, কি বুলি দিছে? The kinetic energy of a body. The kinetic energy of a body depends on mass and its velocity. Kinetic energy of a body depends on mass and its velocity. So establish the expression of kinetic energy. Expression of kinetic energy using dimension. Using dimension. 3 marks of question of energy over. The kinetic energy of a body depends on mass and its velocity. So establish the expression of kinetic energy using dimension. ঠিক আছে, আমি ইকুৱেশ্যনটো যদি আমি চাওঁ এনেকৈ আমি চাব পাৰোঁ। ইকুৱেশ্যনটোত কি বুলি ক'লো যে গিভেন ডেট এনাৰ্জি কাইনেটিক এনাৰ্জি, ছাপ'জ কাইনেটিক এনাৰ্জিটো আমি ই দ্বাৰা ডিন'ট কৰিছোঁ। গিভেন ডেট কুৱেশ্যনটো অলৰেডি দি দিছে, গিভেন ডেট ই ডিপেণ্ডছ অন মাছ, মাছৰ ওপৰত ডিপেণ্ড কৰে বুলি কৈছে, ভেলচিটিৰ ওপৰত ডিপেণ্ড কৰে। কেনেকৈ ডিপেণ্ড কৰে আমাক সেই বস্তুটো কোৱা নাই। কি বুলি কৈছে? জাষ্ট ইজ ডিপেণ্ডছ অন মাছ এণ্ড ভেলচিটি। ঠিক আছে, গতিকে ডাইৰেক্টলি প্ৰপৰ্চনেল নে ইনভাৰ্চলি প্ৰপৰ্চনেল সেইখিনি টপিকৰ ওপৰত আমাক একো কোৱা নাই, হয় নাই? গতিকে আমি তাৰ কাৰণে এটা পাৱাৰ ইউজ কৰিব পাৰোঁ। সেই পাৱাৰটো 0 হ'ব পাৰে, পজিটিভো হ'ব পাৰে, নিগেটিভো হ'ব পাৰে। ঠিক আছে, চ' ফ্ৰম দিছ কুৱেশ্যনছ উই কনচিডাৰ যে কাইনেটিক এনাৰ্জি ই ডিপেণ্ডছ অন ইটছ মাছ m⁴x and it depends on its velocity v⁴y. So from this we get E is equal to k m⁴x v⁴y. So this is equation number 1, where x and y are the powers. আমি যিবিলাক অলৰেডি ইউজ কৰিছোঁ, বুজি পাইছে না? পাৱাৰবিলাক আমি এক্সপনেনচিয়েল পাৱাৰবিলাক আমি ইউজ কৰিব পাৰোঁ। ঠিক আছে, so now using dimensional formula. On both side of equation 1. Equation number 1 of আমি both side dimension formula use করি। So this is energy E. ইয়াৰ dimension formula হবে ml² T inverse 2. ml² T inverse 2. This K is constant. K কোনো dimension formula নাই। M means mass. Massৰ dimension formula m whole the power to কি আছে x আছে। ঠিক আছে, so V means constant, V means velocity. Velocity dimension formula L T inverse 2 to the power y. এই k dimension formula ইউজ কৰিব পাৰো। কি বুলি ইউজ কৰিব পাৰো? একো নাথাকিলে আমি কি ইউজ কৰিম? m0 l0 t0 আমি তেনেকৈ ইউজ কৰিব পাৰো। ঠিক আছে, এতিয়া m⁴x l⁴y t⁻⁻2y. ঠিক আছে, sorry, l⁻⁻1, so l⁻⁻y. So here ml² T inverse 2. ঠিক আছে, গতিকে আমি পালো কি m⁴x l⁴y t⁻⁻y. ঠিক আছে, এতিয়া আমি কম্পেয়াৰ কৰিম। নাও কম্পেয়াৰিং দ্য পাৱাৰ্ছ, আমি কি কৰিম? নাও কম্পেয়াৰিং দ্য পাৱাৰ্ছ, of m, l, t. M, L আৰু T পাৱাৰ এটা কম্পেয়াৰ কৰে।
গতিকে m ৰ ইয়াত পাৱাৰ কিমান আছে x আছে ইয়াত m ৰ পাৱাৰ কিমান আছে 1 আছে সো m ৰ পাৱাৰ ইফালে x m ৰ পাৱাৰ ইফালে 1 গতিকে x কিমান 1 নেক্সট l ৰ পাৱাৰ ইফালে y আছে লেফট সাইডত l ৰ পাৱাৰ আছে 2 গতিকে l = 2 sorry y = 2 গতিকে এই x আৰু y ভ্যালুটো ইকুৱেশ্যন নম্বৰ 1 ত পুট কৰিলা now substitute the value of x and y in equation 1 then keep a look e equal to k m v square so this is the required formula this e equal to k m v square hole so eto hoise kinetic energy relation yat ami k to k value to actually ki hoy yat half hobo hole mane actually kinetic energy to expression energy to expression that is mv square hetu ami k to yat ami half boli use koro paro kismane k value to 1 boli use koro pare kismane half boli use koro pare then that is integer বুজি পাইছা না গতিকে so this is আমি এনেকে আমি ডাইমেনশন অফ থ্রি যিকোনো ইকুয়েশন আমি কি কৰিব পাৰিম এস্টাবলিশ কৰিব পাৰিম ঠিক আছে গতিকে নেক্সট আমি আকৌ বেলেগ এটা একে ধৰণৰ আমি বেলেগ এটা কোৱেশ্চন লিখিম ঠিক আছে আমি নেক্সট বেলেগ এটা কোৱেশ্চন চাম কোৱেশ্চনটো চোৱা potential energy of a body at a height h is depends on its mass acceleration due to gravity and height derive the expression of potential energy using dimension কোৱেশ্চনটো কৈছে যে এটা বডিৰ এটা ডেফিনিট উচ্চতাত এক নিৰ্দিষ্ট উচ্চতাত বস্তুটোৰ স্থিতি শক্তিটো বডিটো ভৰ এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি মাধ্যাকৰ্ষণিক ত্বৰণ আৰু হাইটৰ ওপৰত নিৰ্ভৰ কৰে গতিকে আমি স্থিতি শক্তিৰ প্ৰকাশ ৰাখিটো ডাইমেনশনৰ থ্ৰুদি নিৰ্ণয় কৰিব লাগে ঠিক আছে গতিকে দি দিছে অলৰেডি the potential energy depends on mass acceleration due to gravity মাধ্যাকৰ্ষণিক ত্বৰণ that means g আৰু হাইটৰ ওপৰত ডিপেন্ড কৰে বুলি দিছে কিন্তু কেনেকৈ ডিপেন্ড কৰে হেতু দিয়া নাই পাৱাৰ কিটা তোমাক দি দিয়া নাই কাৰণ ইনভাৰ্সলি ডিপেন্ড কৰিব পাৰে ডাইৰেক্টলি ডিপেন্ড কৰিব পাৰে সেই কিটা তোমাক দি দিয়া নাই হলনে যদি আমি কেনেকৈ কৰিম আগৰ লগতে কি given that e proportional to m to the power x is proportional to g to the power y is proportional to h to the power z so this e equal to k m to the power x z to the power y h to the power z so this is equation number 1 ঠিক আছে ইয়াৰ পিছত কি কৰিম আমি কি কৰিম ডাইমেনশন formula yes now using dimensional formula now using of equation 1 dimension formula of equation 1 equation 1 of I mean dimension now using dimension formula in equation 1 in equation 1 of dimension formula use for even energy dimension formula m l square t inverse 2 etu k to already constant বুলি কৈ দিছো হয়নে তাৰ কোন dimension formula নাই হয়নে এই dimension formula নাথাকিলে m0 l0 t0 বুলি লিখা মানে m to the power 0 l to the power 0 t to the power 0 লিখিব পাৰো না লাগি লিখিব এটো m মানে mass power is x m to the power x etu g l t inverse 2 power is y etu h that is height that is length z okay so it will be m to the power x l to the power y l to the power z so l to the power y plus z and t to the power minus 2 power to আছে y so it will be minus 2y এফালে t to power minus 2 আছে এফালে power to আছে y আছে তো minus t to the power minus 2y এটু ভাঙিলে l power to y আছে so l to the power y আকৌ এফালে l to the power z আছে না মানে l to the power y plus কি হ'ব z ঠিক আছে মানে দুটা পাৱাৰ যদি থাকে x square into x cube কি বুলি লিখিবা x to the power 5 বুলি লিখিবা এটো মানে 2 plus 3 ইয়াত হেতু y plus z হৈছে হলে আৰু ইফালে এটো ঠিকে থাকিলে m l square t inverse 2 এটা কি কৰিম now comparing the powers now comparing the powers
of m l t তুমি কম্পেয়াৰ কৰা এফালে কিমান পালা m ৰ পাৱাৰ কিমান আছে x আছে ইয়াত m ৰ পাৱাৰ কিমান আছে 1 আছে so x equal to 1 t power minus 2s এফালে t power আছে minus 2 so minus 2y equal to minus 2 that means minus minus cancel y equal to 1 ঠিক আছে এফালে l ৰ পাৱাৰ আছে y plus z equal to এফালে l ৰ পাৱাৰ কিমান আছে 2 আছে এই y plus z ৰ লগত 2 টো আমি একেলগে লিখিব পাৰিম y plus z মানে 2 মানে y equal to 1 plus z equal to 2 মানে z equal to কিমান হ'ব 2 minus 1 1 মানে x equal to 1 y equal to 1 z equal to 1 দুইটাই এটা ভ্যালু 1 মানে গতিকে ইকুয়েশন নাম্বার 1 ত পুট কৰি দিম হয়নে that equation 1 becomes equal to k m g h so this is the required formula equal to k m g h so simple but আমি এই দুটা অলরেডি আমি জানো কিন্তু এনেকুৱা আমি নজনা কিছুমান ফৰ্মুলা আছে সেইখিনি আমি ডাইমেনশন থ্যোৰি আমি ডিৰাইভ কৰিব পাৰিম ঠিক আছে এটা আমি নেক্সট আমি এটা নজনা ফৰ্মুলা এটা চাওঁ যেতিয়া এটা বডি সাপোজ এটা বডি এটা সাৰ্কুলাৰ পাথত মুভ কৰি আছে আমি জানো পৃথিৱীখন সূৰ্য চাইকেল ঘূৰি আছে হয় না যিকোনো এটা বডি এটা সাৰ্কুলাৰ পাথত মুভ কৰি আছে যেতিয়া এটা বডি এটা সাৰ্কুলাৰ পাথত মুভ কৰি থাকে তেতিয়া এই বডিটো সেন্টাৰ ফালে এটা ফোৰ্স এপ্লাই হৈ থাকে when a body is moving in a circular path তেতিয়া বডিটো সেন্টাৰ ফালে মানে সাৰ্কুলাৰ পাথটো সেন্টাৰ ফালে এটা ফোৰ্স এপ্লাই হৈ থাকে আৰু সেই ফোৰ্সটো নাম হৈছে সেন্ট্ৰিপিটাল ফোৰ্স বা অভিকেন্দ্ৰিক বল আমি সেই অভিকেন্দ্ৰিক যেটো বল আছে সেই বলটোৰ ভ্যালুটো আমি ডিটাৰমাইন কৰিম এতিয়া ঠিক আছে গতি আমি নেক্সট আমি কোৱেশ্চন আছে This question is a body of mass m is moving in a circular path of radius r with speed v. Then centripetal force acting on the body depends on mass, velocity, and radius. Find the expression of force. Force to expression to live. When I question to kick the eta body at a circular path and a bitaka path move curious. M mass of body to a bitaka path to radius is r. Circular path to radius r. M mass of body to v speed of a circular path to move curious. Then centripetal force acting on the body is depends on a centripetal force to center of apply of force to কি factor upon depend কৰে এইটা factor upon depend mass velocity আৰু radius মানে অভিকেন্দ্ৰিক বলটো ঠিক আছে আৰু সেই ফোর্সটোকে আমি ডিটারমাইন কৰিব লাগে ঠিক আছে একদম সিম্পল ইজি মেথড ইজিলি আমি কৰিম চাবা আমি অকমান স্টেপ শর্ট কৰিম এতিয়া given that the force is depends on কি factor বুলি কৈছে mass radius and speed মানে mass velocity and radius so m to the power x v to the power y and r to the power z mass velocity and radius tinta factor so f proportions to m to the power x v to the power y r to the power z so this is equal to k m to the power x v to the power y r to the power z so this x y and z are unknown powers unknown ঠিক আছে which value is to be determined jar value to be determined ঠিক আছে so now using dimensional formula in equation 1 of dimensional formula is square f for dimension f for force so dimensional formula is m l t inverse 2 f for k to atomic constant বুলি কৈছে dimensionless 9 dimension m or m to the power x আছে এটো মানে m or dimension formula m v dimension formula l t inverse 1 power আছে y r মানে length গতিকে l আহিলে এটো ভাঙি দিও m to the power x l to the power y t to the power minus y l to the power z গতিকে হলগে কিমান m to the power x l to the power y plus z and t to the power minus y গতিকে m l t inverse 2 এটা আমি কি কৰিম কম্পেয়াৰ কৰিম কিমান পাম এতিয়া now comparing the powers
আমি যদি পাৱাৰখিনি যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে পাম এফালে আছে now comparing the powers power kita compare kora m or power is x m or power is 1 so x equal to 1 t power is minus y t power is minus 2 so minus y equal to minus 2 that means y equal to 2 that you cancel hone l of power y plus z equal to a plus a 1 so z equal to kiman ho gaya 1 minus y that means 1 minus 2 it will be minus 1 hone gotike z ৰ value কিমান ওলালে 1 minus 2 আৰু ultimately এটো কিমান ওলালে minus 1 ওলালে হল এতিয়া চোৱা then equation 1 becomes f equal to k কি আছিল m to the power x v to the power y r to the power z m to the power x equal to কিমান 1 গতিকে m v to the power y মানে 2 v square r to the power z মানে কিমান minus 1 so it will be minus 1 so k m v square divided by r so this is f so this is the expression of centripetal force f equal to k m v square by r ঠিক আছে একদম ইজি আমি একদম এটা যদি আমি জানো বাকি কিটা আমি ইজিলি কৰিব পাৰো বুজি পাইছে না খালি মেথডটো জানি দে হ'ল ইয়াৰ মেইন মেথডটো হাউ ইজ টু বি ডিটাৰমাইন তুমি ডাইমেনশনাল ফৰ্মুলা আমি অলৰেডি লাষ্ট ক্লাছত যিমানখিনি ডাইমেনশনাল ফৰ্মুলা দিছো প্ৰত্যেকটো ফিজিক্যাল কোয়ান্টিটি ডাইমেনশনাল ফৰ্মুলা তোমাক মনত ৰাখিব প্ৰত্যেকটো ফিজিক্যাল কোয়ান্টিটি যিমান কিটা দিছিলো প্ৰত্যেকটো ফিজিক্যাল কোয়ান্টিটি ডাইমেনশনাল ফৰ্মুলা মনত ৰাখিব তেতিয়া তুমি এইবিলাক ইজিলি কৰিব পাৰিবা যদি ডাইমেনশনাল ফৰ্মুলা মনত নাথাকে তেতিয়া এইটো কৰিব নোৱাৰা এই ডাইমেনশন পাৰ্টটোৱে তুমি বাদ দিব লাগিব তেতিয়া বুজি পাইছা গতিকে তুমি ভালকে ফৰ্মুলাখিনি মনত ৰাখি ল'বা ঠিক আছে মনত ৰাখিবা ফৰ্মুলাখিনি কাৰণ ইউনিটটো যেনেকৈ মনত থাকে এই ডাইমেনশন ফৰ্মুলাটো মনত ৰাখিব পাৰিবা তেতিয়া তুমি এইখিনি কৰিব পাৰিবা ঠিক আছে গতিকে এটা নেক্সট আমি বেলেগ এটা আকৌ নিউমেৰিকেলত চাওঁ বেলেগ এটা নিউমেৰিকেল ঠিক আছে কোৱেশ্চনটো দিছে the time period of a simple pendulum is depends on length of pendulum mass of bob of pendulum acceleration due to gravity so find the expression of time period কৈ দিছে যে এটা সৰল দোলক টাইম পিৰিয়ড মানে সিম্পল পেণ্ডুলাম মানে আছে সৰল দোলক এটা সৰল দোলক তোমালোকে ধৰিব পাইছা না এটো এটা সিম্পল পেণ্ডুলাম এটো এটা সিম্পল পেণ্ডুলাম এটো কি বুলি কোৱা হয় বব বুলি ক'ব পাৰি এটো আৰু এটা হৈছে লেংথ এই সিম্পল পেণ্ডুলামটোৰ টাইম পিৰিয়ডটো এটা এনেকৈ অসিলেট কৰি থাকিব ই এনেকৈ ইয়াৰ পৰা এটো এনেকৈ অসিলেট কৰি থাকিব অসিলেট কৰি থাকিব এই সিম্পল পেণ্ডুলামটোৰ টাইম পিৰিয়ডটো কিহৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে লেংথ অফ পেণ্ডুলাম এই লেংথটোৰ ওপৰত ডিপেন্ড কৰে ফাৰ্স্ট ফেক্টৰ সেকেন্ড মাস অফ বব এটোৰ এই ববটোৰ মাসৰ ওপৰত ডিপেন্ড কৰে নেক্সট acceleration due to gravity তললে থকা কাৰণে তাত gravity effect থাকিব এইটা ফেক্টৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে mass of bob length of pendulum and acceleration due to gravity so determine the expression of time period তুমি টাইম পিৰিয়ডৰ এক্সপ্ৰেছনটো ডিটাৰমাইন কৰিব লাগে কেনেকৈ কৰিব বিচাৰা ঠিক আছে আমি মোহাই দিছো কোৱেশ্চনটো so given that time period t is depends on length l to the power x is depends on so first m to the power x next depends on l to the power y next z to the power z egla factor mass of bob length of pendulum and acceleration due to gravity so from this we get t equal to k m to the power x l to the power y z to the power z so equation number 1 ঠিক আছে জেনেকে কোৱেশ্চনটো দি আছে এজ ইট ইজ তেনেকে লিখিছো ঠিক আছে so now using dimensional formula
using dimensional formula. Dimensional formula use kori. T mane T. K to 9. M mane hase capital M to the power x. L mane hase length to the power y. Z L T inverse 2 to the power y. Whole? So M to the power x, L to the power y, L to the power z, T to the power minus 2y. L to the power y, L to the power z. So N to the power x, L to the power y plus z, T to the power minus 2y plus T. Whole? To me, right side of M, L, or T is. Right side. Left side of course time to say. Go to আমি টাইম তো m আৰু l ইউজ কৰিব পাৰো কেনেকৈ কৰিব পাম চাবা যেটো 9 m to the power 0 l to the power 0 যিকিটা নাথাকে তেনেকৈ ইউজ কৰিব m to the power 0 l to the power 0 যিকিটা নাথাকে তুমি তেনেকৈ ইউজ কৰিব পাৰিবা ঠিক আছে এতিয়া যদি তুমি কম্পেয়াৰ কৰা নাও কম্পেয়াৰিং দা পাৱাৰ্স Now comparing the powers of M, L, T. Power comparing. M to the power x is M to the power given is if x is 0. So this x is equal to 0. As L of power y plus z. If let's say L power 0, so y plus z equal to 0. That means z equal to minus y. ठीक है? Next t power is minus 2y equal to if let t power कितना है? एको 9 माने कितना है? if let 1 है एको 9 माने नेके 1 थे एको निदिला 1 थे दे 1 किमान पाला y equal to a minus 2 plus minus 1 by 2. Y equal to minus half. So y equal to minus half here पर हमें सब z equal to half. Y equal to minus half, z equal to किमान हुआ half. ठीक है सर? इतना x, y और z का वैल्यू तो equation 1 और पुट करिए. Then equation 1 becomes t equal to k m to the power 0. M to the power 0, L to the power y mane sorry t to the power minus 2y. So, there is something wrong. Here power to say z. So L to the power z, t to the power minus 2z. Then L to the power y, L to the power z, y plus z. T to the power minus 2z. ठीक है चलिए ये तो पार्ट ठीक है y plus z equal to 0 y equal to minus z ठीक है x one t power minus 2z equal to t power 1 गरे minus 2z equal to 1 z equal to minus half z equal to minus half z to the minus half of y equal to half हो है तो याद যদি আমি পুট কৰিলো y আৰু z ৰ ভ্যালু কিটা x y z ৰ ভ্যালু পুট কৰি ইকুৱেচন নম্বৰ 1 ত তেতিয়ালে l of power আছে y মানে হৈছে half that means half z power আছে z that means minus half ঠিক আছে so k m to the power 0 to না থাকে l to the power half divided by z to the power half এনেকুৱা হয় to the power half মানে কি হয় সদায় root over হয় গতিকে k root over l divided by z এটো মনত ৰাখিবা দেই এটো তোমাকে যিকোনো টাৰ্ম মনত ৰাখিবা যে কি বুলি মনত ৰাখিবা যে the root over suppose x root x that means x to the power half suppose x cube
এইটো কেনেকৈ হ'ব x to the power 3/2 এম মনত ৰাখিবা দেই গতিকে x to the power half x cube বলে এনেকৈ আছে suppose x to the power 5 by x to the power 5 that means x to the power 5/2 এইবোৰ টাৰ্ম এনেকৈ মনত ৰাখিবা এইবিলাক ঠিক আছে so this is the equate relations t equal to k root over l by g হলে গতিকে আমাৰ ইজিলি আমি ওলাই আছে গতিকে সোৱা আমি এই কোৱেশ্চনটোত মাছটো লগতে দিয়া আছিল length আৰু gravityটো দিছে লগতে মাছটো দিছিলে but time period of a simple pendulum is does not depends on mass মাছৰ ওপৰত ডিপেন্ড নকৰে এইটোতে আমি এই কোৱেশ্চনটো পৰা কি গম পালো যে তোমাৰ কোৱেশ্চনটো বহুত টাৰ্ম দিব পাৰে in these questions you have given some of the physical quantity in which it is depends or not it depend কৰিব পাৰে নকৰিব পাৰে মানে দিব পাৰে but dimensional determine the correct formula এই যিমানে নিদিয়ক লাগিলে ডাইমেনশনাল কিন্তু সেই কারেক্ট ফর্মুলাটোহে তোমাক ইয়া অলৰেডি দিব শো কৰিব বুজি পালানে তুমি যি দেখিলা যে m টো আছিল শো কৰিছিল বাট আমি যে ফাইনালি যে ফর্মুলা পালো সেই ফর্মুলাটোত m টো নাহিলে that is t equal to k root over l by g so this is the required formula বুজি পালা গতিকে আমাৰ এনেকে ডাইমেনশনাল থিওৰি আমি বেলেগ বেলেগ ইকুৱেশ্যন আমি কি কৰিব পাৰিম বা বেলেগ বেলেগ ফৰ্মুলা আমি কি কৰিব পাৰিম এস্টাব্লিশ কৰিব পাৰিম গতিকে ডাইমেনশনাল থিওৰি আৰু কিছুমান আছে আমি অলৰেডি ইকুৱেশ্যন অলৰেডি আমাৰ আগত বোৰ্ডত আহি যোৱা দুটা ইকুৱেশ্যনৰ ওপৰত আমি আকৌ এটা ষ্টাডি কৰিম ঠিক আছে নেক্সট আমি সেইটো চাওঁ এইটো চোৱা এইটো বোৰ্ডত আহি গৈছে আগতে কুৱেশ্যন চোৱা এই কুৱেশ্যনটো দি দিছে the unknown physical quantity x is unknown equal to root over t by m so where t be the tension মানে হৈছে force to apply কৰো tension টনাটো কি বুলি কয় tension বুলি কয় m be the mass per unit length a t to হৈছে tension আৰু small m হৈছে mass per unit length so then identify the unknown quantity x hey unknown quantity x no কি এটো তুমি আইডেন্টিফাই কৰিব লাগে ঠিক আছে গতিকে আমি সেই ৰাইট সাইডত যেটো টার্ম আছে সেই পার্টটো আমি ডাইমেনশনাল ফর্মুলাটো উলিয়াব লাগিব আৰু সেই ডাইমেনশনাল ফর্মুলাটো উলিয়াৰ লগে লগে আমাৰ এটা চিনাকি এটা ফিজিক্যাল কোয়ান্টিটি ডাইমেনশনাল ফর্মুলাটো ওলাই যাব আৰু যেটো ডাইমেনশনাল ফর্মুলা পাম সেইটো অলৰেডি আমি জানো গতিকে তাৰ ওপৰত বেছ কৰি পেলাই আমি ফিজিক্যাল কোয়ান্টিটিৰ নামটো আমি ডিটাৰমাইন কৰিব পাৰিম ঠিক আছে গতিকে তোমালোকে চোৱা dimensional formula of root over t by m t মানে হৈছে টেনশন হলে টেনশন মানে কি দিয়া আছে ফোর্স root over m l square t inverse 2 এইটো t মানে টাইম নহয় আকৌ দেই t দিছে t মানে টেনশন আর স্মল m মানে দিছে কি মাস পার ইউনিট লেংথ মানে মাস ডিভাইডেড বাই লেংথ স্মল m মানে m l ইনভার্স m মানে কি দিছে যে ক্যাপিটাল মাস ডিভাইডেড বাই লেংথ গতিকে m l ইনভার্স হয় না তেতিয়াই সোয়া m ক্যান্সেল গুছি গ'ল এটো t ml ফোর্সৰ ml টি ইনভার্স 2 আহিলে হয় না এই l তো বলে গ'ল mm ক্যান্সেল গ'ল কিমান ওলালে l তো বলে যোৱা গ'ল l স্কয়ার t তো আছে t to minus 2 গতিকে আমি যদি স্কয়ার ৰুট উঠাই দিও l স্কয়ার পৰ থাকিলে l t to minus 2 পৰ থাকিলে minus 1 গতিকে ওলালে l t inverse 1 l t inverse 1 কাৰ ফিজিক কোনটো ফিজিক্যাল কোয়ান্টিটি ডাইমেনশনাল ফর্মুলা l t inverse 1 l t inverse 1 এই velocity so l t inverse 1 is a velocity বা স্পিডৰ ডাইমেনশনাল ফর্মুলা হয় না গতিকে velocity হৈছে unknown physical quantity to কি velocity বুজি পাইছা মানে x ইকুয়াল টু হেতু লা না গতে x ৰ ডাইমেনশনাল ফর্মুলাটো ইয়াৰ ডাইমেনশনাল ফর্মুলাটো দি একেই কাৰণ অলৰেডি আমি লাষ্ট ক্লাস চেক দা কাৰেক্টনেস কৰি আহিছো হয় না so and therefore the unknown physical quantity is velocity ঠিক আছে মানে velocity ডাইমেনশন ফর্মুলাটো হে lt ইনভার্স ঠিক আছে এটা আমি ধৰ পাইছো নেক্সট আমি বেলেগ এটা আৰু এটা কোৱেশ্চন চাম নেক্সট কোৱেশ্চনটো চোৱা the van der Waals gas equations can be written as
p plus a by v square into v minus b equal to nRT. P plus a by v square into v minus b equal to nRT. So where p, v, r, and t with the pressure, volume, gas constant, and temperature. So find the dimensional formula of A and B. That is Van der Waals constant. Find the dimensional formula of Van der Waals constant A and B. A and B dimensional formula to uliya bola. ঠিক আছে? গতিকে আমি ইয়া ডাইমেনশন ফৰ্মুলা উলিয়াবলৈ যাওঁতে আমি এটা কথা গম পাব লাগিব যে এই যিটা টাৰ্ম দিয়া আছে সাপোজ v minus b, এই v minus b প্ৰিন্সিপল অফ হোমোজেনিটিত আমি অলৰেডি পাইছো। যিটা টাৰ্ম a হৈ থাকে সেই টাৰ্ম গিটা ডাইমেনশন ফৰ্মুলা একে। গতিকে v পৰা b টু মাইনাস হৈছে, গতিকে v ডাইমেনশন ফৰ্মুলাটো b লগত একেই হ'ব। নেক্সট p লগত a by v স্কয়াৰ টাৰ্মটো প্লাস হৈছে, গতিকে p ডাইমেনশন ফৰ্মুলাটো a by v স্কয়াৰ ডাইমেনশন ফৰ্মুলা লগত একেই হ'ব। ঠিক আছে, গতিকে আমি চাওঁ কেনেকৈ কৰিছো। মানে একৰ্ডিং টু প্ৰিন্সিপল অফ হোমোজেনিটি থৈ দিয়া আছে, বুজি পাইছানে? একৰ্ডিং টু principle of homogeneity, dimensional formula of B equal to dimensional formula of V. A V minus B আছে না, তো V minus B হলে V ডাইমেনশন ফৰ্মুলাটো B লগত একেই। মানে V মানে কি ভলিউম, গতিকে তাৰ ডাইমেনশন ফৰ্মুলা হ'বগে L কিউব। গতিকে তুমি এনেকৈ লিখিব পাৰা m0 L কিউব t টু দি পাৱাৰ 0 এনেকৈ লিখিব পাৰা। ঠিক আছে, নেক্সট ডাইমেনশনাল ফৰ্মুলা of A equal to মানে a by v square, right? A by v square equal to dimensional formula of P. হলে গতিকে dimensional formula of A equal to কিমান হ'ব? So dimensional formula of PV square. PV square হলে P মানে প্ৰেসাৰ, প্ৰেসাৰ ডাইমেনশন ফৰ্মুলা অলৰেডি জানো m l ইনভার্স t ইনভার্স 2 প্ৰেসাৰ। V মানে ভলিউম, ভলিউমৰ l কিউব ওপৰত থাকিলে স্কয়াৰ হয় না, গতিকে হ'বগে কিমান m l কিউব স্কয়াৰ l টু দি পাৱাৰ 6 এখানে -1 আছে l টু দি পাৱাৰ 5 t টু দি পাৱাৰ -2। গতিকে a ডাইমেনশনাল ফৰ্মুলা হ'বগে m l টু দি পাৱাৰ 5 t টু দি পাৱাৰ -2। গতিকে ডাইমেনশনাল ফৰ্মুলা a। তো ভান ডাৰ ওয়ালছৰ দুটা কনস্ট্যান্ট পালো, a ডাইমেনশনাল ফৰ্মুলা m l টু দি পাৱাৰ 5 t টু দি পাৱাৰ -2 আৰু t l কিউব হলনে। গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন আৰু বেলেগ বেলেগ আকৌ কিছুমান আৰু আছে তোমালোকে চাবা। গতিকে আৰু বেলেগ বেলেগ কোৱেশ্চনৰ যদি আমি ডাইমেনশনৰ ওপৰত ডিসকাস কৰিব পাৰিম হলনে। গতিকে ইয়াৰ পাছত আমাৰ ডাইমেনশনৰ কিছুমান লিমিটেশন আছে, সেইখিনিৰ ওপৰত আমি ষ্টাডি কৰিম। গতিকে নেক্সট ইয়াৰ পাছত আমাৰ ডাইমেনশনৰ পাছত আমাৰ এটা মোস্ট ইন্টাৰেষ্টিং টপিক হৈছে এৰৰ। গতিকে সেইখিনি টপিকৰ ওপৰত আমি ষ্টাডি কৰিম, ঠিক আছে। গতিকে আজিলৈ আহোঁ আমি নতুন এটা ভিডিঅ'ত এৰৰ সৈতে লগ পাম, ঠিক আছে।